আহি পেলাই বহুতে ভাল লাগিলে, বাকী এটা কাৰণে মানে অলপ বেয়া লাগিলে। নমস্কাৰ বন্ধু বান্ধৱীসকল, লতিফাস কিচেন এণ্ড ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি এটা অতি চমু ভিডিঅ' লৈ আহিছোঁ। ইয়াৰ আগৰ ভিডিঅ'টো আপোনালোকে চাইছিল, মোৰ ঘৰলৈ নগাঁৱৰ দুজনমান ইউটিউবাৰ ভাইটি আহিছিল, তেওঁলোক যাবলৈ ওলাইছে আৰু তেওঁলোকেনো কি ক'লে তাৰে এটা ভিডিঅ' আপোনালোকলৈ লৈ আহিছোঁ। চাই থাকিবচোন ভিডিঅ'টো শেষলৈকে। গুচি যাবাগৈ ন? চানি কেনেকুৱা লাগিল কোৱা? আহি পেলাই বহুতে ভাল লাগিলে, বাকী এটা কাৰণে মানে অলপ বেয়া লাগিলে, আপুনি ইমান কষ্ট কৰিছে। হব আৰু, আমিওতো বনাই খাওঁ। যাম যাম, নিশ্চয় যাম বাৰু। তোমালোকৰ চেনেল কেইটাৰ কথা অকমান কোৱা আকৌ, মোৰ ইয়াত কৈছা জানো। মোৰ চেনেল এটা আছে সানি টেকনলজি বুলি কয়, আৰু এটা আছে মিষ্টাৰ সানি ব্লগছ। আপোনালোকে চেনেলটো চাব, ধুনীয়া ধুনীয়া ব্লগ পাব হাফলঙত। হাফলঙত ধুনীয়া ধুনীয়া ব্লগ বনাইছো, বায়ে ধুনীয়াকে দেখাই দিছে, মানে গোটেই হাফলংখন এক্সপ্লোৰ কৰাইছে, বহুত ভাল লাগিছে। আপোনালোকে মোক যেনেকে ছাপোৰ্ট কৰিছে, বাকো তেনেকে ছাপোৰ্ট কৰিব, আৰু বা ছাবস্ক্রাইবাৰ যোনসকল আছে মোক ছাপোৰ্ট কৰিব, আৰু বহুত ভাল লাগিলে। বা আপুনি আমাৰ নগাঁৱত যাব লাগিব, কিন্তু আপোনাকো ধুনীয়াকে নগাঁওখন ভালকে ফুৰাম। আৰু তোমাৰ তাজিপুৰ তাৰ নাম মানে কি কম, নিজৰ নিচিনা লাগিছে থাকি গলা, মানে কিছুমান আহি মানে নিজৰ বাৰ নিচিনা লাগি গৈছে আজি কৰিছে। ভাল লাগিল তোমালোকে যে নিজৰ বা বুলি ভাবিছা। বেয়া লাগিব ঘৰত গৈ পেলাই, যিহেতু ইয়াত থাকি টাইম স্পেন্ড কৰিলো আপোনাৰ লগত, এদিন আহি পেলাই মানে আপোনাক নিজৰ নিজৰ লগা হৈ গল, মানে সঁচাকে বহুত ভাল লাগিল আহি পেলাই, আৰু কেতিয়াও নাপাহৰিম এই ইয়াত থকা দিনটো। সদায় মিছ কৰিব লাগিব, মোৰো ভাল লাগিছে। যাম যাম। আৰু আৰিফৰ কেনেকুৱা লাগিছে? মোৰতো আহি থাকিছে, কৈছে আৰু টেকনলজি বুলি আছে, আৰু মই নিউজৰ দিওঁ, আৰু এটা চেনেল আছে, এইটো ব্লগৰ চেনেল হয়, দুটা আৰু এটা আছে, সেইটো ইমান নচলাওঁ মানে সময় নহয় কাৰণে। আৰু বাও চেনেল আছে, বাও চেনেলটো ধুনীয়াকে চাব, ধুনীয়া ধুনীয়া ভিডিঅ'বিলাক দি থাকে। আৰু বা আমাৰ ঘৰত গ'লে ভিডিঅ' চিডিঅ' পাব, আৰু আমাৰ তাত যাব দেই এইবাৰ। যাম যাম। আৰু হাফলংখন চাই আপোনাৰ ধুনীয়া ভালেই, আৰু বায়ে আমাক গোটেইখিনি দেখালে, এক্সপ্ল'ৰ যিখিনি পাৰিছো আৰু, টাইমৰো অভাৱ সেইটো হয়, আৰু থাকিলে কিবা কিবি ধুনীয়া জেগা। আপোনালোকো আহিব, আহি ধুনীয়াকে চাব পাৰিব হাফলংখন, আৰু ধুনীয়া জেগা এইবিলাক আহিব পাৰে। আৰু তোমাৰতো চেনেল নাই ন? চেনেল নাই, দুটা চেনেল আমাৰ দুটাহে নাই, খালি ইউটিউবাৰ লগত থাকো, ইউটিউবাৰ লগত থাকে। মোৰো ভাল লাগিল তোমালোক অহাৰ কাৰণে, নিজৰ বুলি ভাবি যে আহিলা, ভাল লাগিল। খবৰ খাতি ৰাখিবা, সেইটোৱে নিজৰ বুলি ভবাটোৱে কথা ন, সেইটোৱে কথা। ঠিক আছে তেতিয়াহ'লে, যোৱা বেয়া চেয়া নাপাবা আৰু আমাৰ। ঠিক আছে, নাই নাই একো নাই। আলহীবিলাক সব গুচি গ'ল, গোটেই ঘৰ খালী হৈ গ'ল, যিহেতু মনটো অকণমান বেয়া লাগিল, সেয়ে ওলাই গ'লোঁ অকণমান। এইখিনি কাউন্সিলৰ গেটৰ ওচৰত এইখিনি জেগা গধূলি সময়ত খুব ধুনীয়া পৰিৱেশ হয়, তালৈকে অকণমান ওলাই গ'লোঁ, আৰু সেইখিনি অকণমান ৰেকৰ্ডিং কৰি ৰাখিলোঁ আপোনালোকৰ কাৰণে। চাওকচোন ইমান ধুনীয়া পৰিৱেশ এইখিনি জেগাৰ। পিছদিনাখনৰ ৰাতিপুৱা আকৌ মোৰ নগাঁৱৰ পৰা আলহী আহিছে, মানে মোৰ দাদা, মানে এওঁ দাদাই আহিছে। তেওঁ আমাৰ ঘৰত থকা নাছিল, হোটেলত আছিল, আৰু লগৰ মানুহ আহিছিল তেওঁলোকৰ লগত। মই ক'লোঁ ৰাতিপুৱা ইয়াতে খাবলৈ, খাই যাবলৈ ক'লোঁ, আৰু এয়া তেওঁলোকৰ কাৰণে পোলাও, পুৰি, দালি, চিকেন বনালোঁ, আৰু এনেকৈ তেওঁলোকক ব্ৰেকফাষ্ট কৰালোঁ। আৰু এয়া ভাবিয়ে আম দি পঠিয়াইছিল ঘৰৰ আম, ইমানেই ভাল লাগিছিল খাই, ভাবিক ধন্যবাদ জনালোঁ দেই ইমান ইয়ালৈকে যে আমকেইটা দি পঠিয়াইছে। আৰু এয়া আবেলি আকৌ ওলাই গ'লোঁ, মেট্ৰিক ভালকৈ পাছ কৰা ল'ৰা ছোৱালী দুটাৰ কাৰণে কিবা এটা বস্তু চাওঁ বুলি ওলাই গ'লোঁ আমি দুজন। আৰু আমাৰ একেবাৰে ওচৰতে ওৱান ইণ্ডিয়া শ্বপিং মলটো আছে, তাতে চাই গ'লোঁ। আৰু জানেইতো মাইকী মানুহ ওলাই গ'লে অলপ কিটচেনৰ বস্তু আৰু কিবা কিবি চাই ভাল লাগে, নতুন কিবা আহিছে নেকি তাকো চালোঁ, এয়া নাইটিবিলাকো চালোঁ, কিন্তু এটা কিবা লোৱা হ'ল, সেইখিনি দেখুওৱা নাই আৰু, কিন্তু এইখিনি
অকণমান ৰেকৰ্ডিং কৰি ৰাখিলোঁ। আৰু আজি এনেকৈ ভিডিঅ'টো শেষ কৰিছোঁ। আৰু যদি মোৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। আকৌ লগ পাম অন্য এটা ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো যে ইমান দেৰিলৈকে চালে তাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।